খনিৰ কুপদৃষ্টি পৰিল অধিবক্তাৰ। আনক ন্যায় দিয়া অধিবক্তাৰ পিঠিত পৰিল উকিল। ঘটনা শিলচৰত, নাম তেওঁৰ তন্ময় পুৰকাষ্ট, পেশাত অধিবক্তা, বিবাহ সবাৰ, সবাৰ বিয়া পাতি এবাৰ পৰিল মহিলা ৰূপত। আদালতৰ চৌহদত কলাকুট পৰিহিত এগৰাকী অধিবক্তাৰ এইদশা কৰিলে মহিলাৰ এটা দলে। এডভোকেট হোনে কা ফায়দা লুট রা হ্যা এক কি বাদ এক শাদি কর রা হ্যা জো হ্যা কি ছে নম্বর হ্যা ইয়ে এক আইনি ব্যক্তি জো এক আইনজীবি হ্যা ও এসে কেসে কর সকতা হ্যা ওর এক কি বাদ এক শাদি করতে হ্যা ওর উসকে পাস আইন কি হাত হ্যা ও বাঁচ কে নিকল যাতা হ্যা। মহিলার গণপ্রহারৰ পৰা উদ্ধাৰ পাবলৈ প্ৰাণজুৰে চিঞৰিও ৰক্ষা নহল অধিবক্তাৰ। বিবাহিত মহিলাক প্ৰেমৰ জালত পেলাই পলুৱাই লৈ যোৱাৰ অভিযোগত এটা স্বেচ্ছাসেৱী সংগঠনৰ মহিলাই পিটন দিয়া এইগৰাকী অধিবক্তাক আইনে ৰক্ষা কৰিব পাৰিবনে? শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।